আপোনালোকৰ এছ এছ চি ষ্টেনোগ্ৰাফৰ পোষ্টপৰাই কিপিৰি এপ্লাই কৰিবা আজিকা ভিডিঅ'টো মই আপোনাক জনাই যদি আপোনাৰ সেই ভিডিঅ' দেখি নাথাকে ইলিজিবিলিটি ক্ৰাইটেৰিয়া ভিডিঅ'টো সেইটোৱে আপোনালোকৰ ভিডিঅ' ডেছক্ৰিপচন মই আপোনাক প্ৰ'ভাইড কৰি দি যা আকে সেইটাই দেখু তাৰপৰা আচিকি এই ভিডিঅ'টাৰে আপোনাৰ দেখি এপ্লাই কৰোঁ তো চলু ভিডিঅ'টি ষ্টাৰ্ট কৰিব এই পোষ্টটো এপ্লাই কৰিবলৈ দেখন্তু ফাৰ্ষ্ট আপোনাক গুগল ক্ৰম ব্ৰাউজৰো পলাই আছোঁ হম আপোনাৰ যদি ৰখৰ চাৰ্চ বাৰু লেখিকি সৰ্চ কৰোঁ এছ এছি নিউ ৱেবছাইট যেমি আপনার মানে এসএসসি নিউ ওয়েবসাইট লেখি সর্চ করছেন দেখুন আপনার সামনে কিছু এইভড় ইন্টারফেস পলাই আসবে যে দেখুন সর্বফাস্ট আপনার যে ওয়েবসাইটটি দেখা যাচ্ছে তো সেই ওয়েবসাইট উপরে আপনার ক্লিক করি যেমি আপনার ক্লিক করছেন দেখুন ফ্রেন্ডস কিছু এইভাবে ইন্টারফেস আপনার সামনে পড়াই আসবে দে আপনার এইটি ক্লিক করি যেমি আপনার সেটি ক্লিক করছেন দেখুন আপনার সামনে কিছু এইভাবে ইন্টারফেস পলাই আসবে দেন দেখন্ত আপোনাক এই সৰ্বপ্ৰথমে কোন কৰিব পাৰিব ন ৰেজিষ্ট্ৰেচন কৰিব পাৰিব যদি আপোনাৰ নোৱাৰ কৰি ফৰ্ম পকা আপোনাৰ ৰেজিষ্ট্ৰেচন এই ক্লিক কৰি পাৰিব ৰেজিষ্ট্ৰেচন কেমি ক'ম কৰিব আমাৰ চেনেল আগু অপল কৰি

আপোনাৰ কণ কৰিব এই যে দেখা যাওঁ যে আপোনাক লগ ইনৰ অপচন দেখা যাওঁ সেই লগ ইন উপে ক্লিক কৰো যে ভাৱে আপোনাৰ লগ ইন উপ ক্লিক কৰি লগন এমি কিছু ইণ্টাৰফেছ আপোনাৰ সামনেৰে পলাই আচিব দেন আপোনাৰ কণ কৰিব তলকু স্ক্ৰল কৰি আচিব তলক স্ক্ৰলন কৰি আচলতে ফ্ৰেণ্ডছ দেখন্তু এতিয়া আপোনাৰ কিছু এইবোৰ ইণ্টাৰফেছ পলাই আচিব দেন ফ্ৰেণ্ড দেখোন এই আপোনালোক ষ্টেনোগ্ৰাফৰ গ্ৰেড চি গ্ৰেড ডি এগামিন দেখিব দেন দেখু সেই ত আপোনালোক গোটেই এপ্লাইৰ অপচন দেখিবা মিলাৰ উপৰি আপোনাৰ ক্লিক কৰিবি আপোনাৰ তাৰ উপৰি ক্লিক কৰি দেখোন কিছু এইবাৰ ইণ্টাৰফেচ পলিয়াই আচিব তোলোক স্ক্ৰল ডাউন কৰি আচন্তু এইখন্তু লেখা যায় ফিল অপ ফৰ্ম দেন তাৰ উপৰি আপোনাৰ ক্লিক কৰোঁ যেমিতি আপোনাৰ তাৰ উপৰি ক্লিক কৰি দেখন্ত আপোনাৰ পাৰ্চনেল ডিটেইলছ আপোনালোক দেখিব যাকে আপোনাৰ নাম বা নাম ডেট অফ বাৰ্থ আপোনালোকৰ জেণ্ডৰ আপোন মেটেগৰী আপোনাৰ নেচনা আপোনাৰ বৰ্ড একজামেচন নেম আপোনাৰ মেট্ৰিক ফেট্ৰিক সমস্ত প্ৰকাৰৰ যি ৰ আপোনালোকৰ দেখা পাই মেষ্ট মানে আপোনালোকৰ যা যা ডিটেলছ আপোনাৰ ৰেজ্ৰেচন বেলেগ সমস্ত ডিটেল দেখা পাই দেন পে দেখোন এই গোটেই নেক্সট অপশন দেখা মিলি আপোনাৰ ক্লিক কৰোঁ যেমিতি নেক্সট উপে ক্লিক কৰি দেখোন আপোন মানৰ চক্সেছুলি আপোনাৰ লেখা আচিব অক্ষি উপ আপোনাৰ ক্লিক কৰোঁ দেন দেখন্ত এই আপোনালোক পচাৰু ফ্ৰেণ্ডছ আপোনাৰ এজুকেশ কোৱাফিকেশ্যন ডিটেইলছ সৰ্বপ্ৰথে দেখন্তু এই আপোনালোক পচাৰুচি হায়েষ্ট কাালিফিকেশ্যন

প্লছ টু ষ্টাণ্ডাৰড তাৰ উপৰি আপোনাৰ ক্লিক কৰিব আমি চিম্পল প্লছ টু কৰিছে তাত টুৱেভ ষ্টাণ্ডাৰড চিলেক্ট কৰি দবা তুমি দেখোন আপোনাৰ ইক্যু ষ্টাটছ পচাৰি মানে কি আপোনাৰ যি প্ল টু পঢ়ি সেইটোৱে আপোনালোকৰ আপোনাৰ পাছ আউট হৈ উপৰ অপচনটা চিলেক্ট কৰিবে যদি আপোনাৰ পঢ়ুচোন ত' এপেৰিংকু চিলেক্ট কৰিব আমি চিম্পি পাছ হৈ যাব তুমি পাছকু চিলেক্ট কৰি দা দেন ফ্ৰেণ্ড দেখন্ত এই পচাৰু পাচিং ইয়াৰ আপোনালোকৰ ক'ৰ ৰেক্ট কৰিবে ক'ৰ ই আপোনাৰ পাছ আউট হ'ল দেন ফ্ৰেণ্ড দেখন্ত এতিয়া আপোনাক পচাৰু ষ্টেট ইউ টি বোৰ্ড মানে আপোনালোকৰ যি আপোনাৰ যি বোৰ্ড ৰে কমপ্লিট কৰি নিজৰ প্লছ টু টি সেইটো আপোনাৰ ক'ৰ ষ্টেটু তো অধিকাংশ আমাৰ উৰিশা ছুঁসু চিলেক্ট কৰিবে যাকে আমি মই চিলেক্ট কৰি দেখোন ফ্ৰেণ্ড যেমি আপোন চিলেক্ট কৰি দেখোন ফ্ৰেণ্ডছ দেখন্তু এতিয়া আপোনাক মানে কি দেখন্ত আপোনাক পচাৰি ত'লে নেম অফ দা বোৰ্ড কেৰে আপোনাৰ পৰীক্ষা দেখিছোঁ আমাৰ সমস্ত জানি বোৰ্ড অফ চেকেণ্ডেৰী এজুকেচন ওড়া সেইটা চৰি আপোনাৰ এটা আপনার প্লস টুর কাউন্সিল অফ হায়ার সেকেন্ডারি এজুকেশন ওইশা আমাদের সমস্ত জাঁচি যাকে দেখিপার প্লস টুর আপনার বোর্ড রয়েছে তো আমি এটি সিলেক্ট করে দেব কাউন্সিল অফ হায়ার সেকেন্ডারি এজুকেশন ওইশা দেন ফেট দেখুন এর আপনার রোল নম্বর মানুষ প্লস টু আপনার রোল নম্বর কন্টারণ টাইপ করবে দেন ফেট দেখুন এর আপনার পচারি আপনার কত কণ্ড পারসেন্টেজ লা এটি দেবে আপনার যদি সিজিপি জিপিএ দেওয়া চাইছেন তাহলে আপনার সিজিপি এটি দেবে তো আমি সিম্পলি এটি দেখুন পার্সেন্টেজটা দেব পার্সেন্টেজটা দিয়ে সারা পরে ফ্রেডস দেখুন এর আপনার কোচি

দেন ফ্ৰেণ্ড দেখোন এতিয়া আপোনাৰ চেভেন নেক্সট লেখা যায় তাৰ উপৰি আপোনাৰ ক্লিক কৰোঁ যেমিতি আপোনাৰ ক্লিক কৰি দেখন্তু এতিয়া আপোনালোকৰ সকচেছফুলি পলাই আছো দেন আপোনাৰ অকে উপে ক্লিক কৰো যেমি ফ্ৰেণ্ড অকে উপ ক্লিক কৰি দেখন্তু এতিয়া আপোনাক পচাৰুচি যে আপোনাৰ এগজামিনেচন চেণ্টৰ প্ৰিফাৰেন্স দাবাই ক'ৰ ক'ত দেন ফ্ৰেণ্ড দেখোন প্ৰিফাৰেন্স ৱান চিলেক্ট কৰিবৰ পাখ হ'ব ফ্ৰেণ্ড সেইটোৱে আপোনাক দিব পাৰিব তো দেখন্তুশাৰে মাত্ৰ তিনটি চেণ্টৰ ৰোঁ যাকে মই অফিচিয় নোটিফিকেশন মতে ডিছকচন আপোনালোক কৰি দেখন্তু আপোনাৰ সম্বলপুৰ গোটেই ৰোব ভূৱনেশ্বৰ গোটেই ৰ'দ কটক গোটেই ৰোঁ তো তিন'টি আপোনাৰ ৰোঁ যদি আপোনাৰ অলগা কেইটি বাহিৰ দেই চেন আপোনাৰ সেই পাৰিব কিন্তু আমাৰ এইবোৰ চাওঁচে দেখন্তু ফাৰ্ষ্টত আপোনাৰ কটক ছেকেণ্ডৰে ভূৱনেশ্বৰ থাৰ্ডৰে সম্বলপুৰ এই তিনিষ্টিকিলেক্ট কৰি দিয়ে দেন পেণ্ড দেখোন এতিয়া আপোনাক কণ কৰিব পাৰিব ন এটা আপনার সিম্পলি নয় ক্লিক করিবে যেমন ন উপরে ক্লিক করছেন দেখ আপনার পচারাও ডু ইউ ডু ইউ পাস নলেজ অফ স্টেগ্রাফি যদি আপনার টাফি নলেজ রয়েছে দেেন আপনার ইয়ে করি যদি ন কর দে আপনার মানে এখানে অনএলিজিবল হয়ে যাবে তো ইয়েস আপনার ক্লিক করবে দেখুন এর আপনার পচারে অফ স্কিল টেস্ট আপনার সিলেক্ট করবে কেউ থেকে আপনার দেওয়া চাহিদা ইংলিশে না ফ্রেডস হিন্দি ত আমে যা যদি চাওঁ সেইটোৱে চিলেক্ট কৰিব ইংলিছক চিলেক্ট কৰি দাব দেন দেখিছো চিলেক্ট কৰিব দেন ফ্ৰেণ্ড দেখোন আপোনাৰ ক'ৰ পোষ্ট এপ্লাই কৰিব আপোনালোক পচাৰুচি এতিয়া ক্লিক কৰবে দেখোন আপোনালোকৰ ষ্টেনোগ্ৰাফৰ চি পোষ্ট ৰেনোগ্ৰাফৰ ডা আৰু আপোনালোকৰ যদি ব'থৰ এপ্লাই কৰিব আপোনাৰ এই থাৰ্ড অপচনটা চিলেক্ট কৰিব ফ্ৰেণ্ডছ তিনি নম্বৰ অপচনটো চিলেক্ট কৰি দিয়ে কাৰণ মই দুইটাৰ এপ্লাই কৰি দেখুন তাপরে আপনার দেখুন সেভেন নেক্স অপশন দেখা যাচ্ছে তো তার উপরে আপনার মানে ক্লিক করি যেমি আপনার তার উপরে ক্লিক করছেন দেখুন সকসেসফুল উপরে আপনার ক্লিক বর্তমান সময় আপনারা দেখুন এখন লাইভ ফটো ক্যাপচর করা পড়ব লাইভ ফটো আপনার ক্যাপচার করবে দেখুন যদি আপনার পাখে ওয়েবকে নাহলে আপনার কন করবে না আপনার প্লেস্টোর গোটে অ্যাপ অ্যার নাম হচ্ছে মাই সিএ মাই এস সেইটা আপনার কম করবে না এতে আপনার ডাউনলোড করবে সে লাইভ ফটো কিপরে ক্যাপচর করবে চলুন মুখে দেখাও বর্তমান কিন্তু তা পূর্ণ দেখিদিও এতে আপনার সিগনেচরটি দশ রোড়িয়ে ভিতরে হয়ে দরকার আও সিগনেচর দেখুন যে রয়েছে উইথ রি সেটা আপনার ছ্টিমিটর আপ হাইটে আপনার দুই সেটিমিটর রয়েছে আপনার মানে এই পোস্ট মানে সরি এই সিগনেচর অপলোড করবে দেখুন আপনার তিনশো ডিপে আপনার স্কান করবে নেন্ড দেখুন যদি সিগনেচরটি আপনার প্রপরল স্কান ন হুয়ে আপনার এই ক্ষেত্রে রিজেক্ট হয়ে যায় যাকে ক্লিয়ারলি মেনশন করা যাই চলন্তু কি এপ্লাই মানে কি দেখু যদি হৈগল ভাল কথা নহ'ল দেন মই আপোনাক সেইটো আমি পুনি অপলোড কৰিবলৈ পাৰিব মোৰ চিগনেচৰ টি দেখোন ল'ডিং নেওচি দেখিব কোন লিখু ফ্ৰেণ্ড এইটো হলা নাই হাইট আপোনাৰ যি ৰ মানে কি ৱিথদেট নেলানি তালু মই আগে লাইভ ফটোক কেতিয়া দেখাই দিয়ে ফ্ৰেণ্ডছ লাইভ ফট' কেপচৰ কৰিব আপোনাৰ প্লেষ্ট'ৰ কোনো পলাই আছোঁ দেন ফ্ৰেণ্ড দেখন্ত আপোনাৰ সৰ্চ কৰোঁ মাই এছ এছ চি লেখিকি আপোনাৰ ক' কৰিবি মাই এছ এছ চি লেখিকি চৰ্চ কৰি দিয়ে তাৰপৰা পিন্ধি দেখোন এই আপোনালোকৰ এই ৱেবচাইট মানে এই যে আছু এপ্টি এই আপ্টিটো ডাউনলোড কৰিব পাৰিব যিহেতু মই মোবাইল ডাউনলোড আগুৰু অঁ তেন পিনে দেখোন মই খালি অপন উপে ক্লিক কৰি দেখন্তু এই আপোনালোকৰ অপন হৈ যাব ফ্ৰেণ্ডছ অপন কলাপে দেখোন গেট ষ্টাৰ্টেট উপ আপোনাৰ ক্লিক কৰবে দেন দেখোন আপোনাৰ যি ৰেজিষ্ট্ৰেচন নম্বৰ টি ৰজ্ৰেচন নম্বৰ টাইপ কৰিবে পাছপৰ্ট টাইপ কৰিবে দেন ফেণ্ড দেখোন এতিয়া আপোনাৰ যি দেখা যায় যি কেপ্টেট সেই কেপচেট টাইপ কৰি লগ ইন উপ আপোনাৰ ক্লিক কৰোঁ যেতিয়া আপোনালোকে লগ ইন কৰি দেখোন দেখোন পেণ্ট কিছু এইবাৰ ইণ্টাৰফেছ পলাই আছো দেন পেণ্ট দেখোন কেপচৰ কৰিবলৈ আপোনাৰ যি কামৰাৰ গোটেই অপশন দেখা যাব তাৰিখে আপোনাৰ ক্লিক কৰবে যেমিতি আপোনাৰ ক্লিক কৰি দেখোন আপোনাৰ যদি কিছু এইবোৰ ফটোগগুড়া অপলোড কৰিছে দেন আপোনালোকৰ ৰিজেক্ট হৈ যাব যেমিতিক আপোনালোকৰ ব্লক কি চা লগা মাছ লাগে এমি আপোনাৰ টোটাালি অপলোড কৰোঁ ডাইৰেক্ট আপোনাৰ নৰ্লি যেমি অপলোড কৰিবি অপলোড কৰোঁ দেন দেখোন এই আপোনালোক কামেৰাবলাৰ গোটেই অপচন চ' কৰি কামেৰা অপশনৰে আপুনি এই ক্লিক কৰবে যেমি আপোনাৰ ক্লিক কৰি দেখোন আপোনালোক আই এচেপ্টেড লেখা যায় তাৰিখে আপোনাৰ ক্লিক কৰে দেখোন ফ্ৰেণ্ড মই যেতিয়া মোবাইল ভিডিঅ' চুট কৰোঁ তো সেই আপোনাৰ অলিপৰ গোটেই ডেম' পাই দেখাই দেই দেখন্তু মই খালি কাপচৰ কৰি দে দেখোন আপোনালোক কিছু এইবুলি ইণ্টাৰফেছ পলাই আছো দেন আপোনাৰ ক' কৰিব ন অপলোড যি লেখা যায় তাৰিপেৰে আপোনাৰ ক্লিক কৰোঁ যেমিতি আপোনাৰ অপলোড কৰি দেখোন আপোনালোকৰ দেখোন কিছু এইবোৰ ইণ্টাৰফেছ পলাই আছো ফটোগ্ৰাফ অপলোড চকেছফুলি ইন ৱেবছাইট ৱেবচাইটাইট্ৰ আপোনাৰ যদি খোলি যায় দেখিব বৰ্তমান আপোনালোকৰ ফটোটি সকচেছফুলি ভাৱে অপলোড হৈ যায় থাকিব ফ্ৰেণ্ডছ

ষ্টেনোগ্ৰাফৰ পোষ্টটো কম্প্লিটি নিজ মোবাইল আপ্লাই কৰি পাৰিব যদি ফ্ৰেণ্ডছ ভিডিঅ'টো ইনফৰ্মেট লাগি থাকে তেনেকুৱা সবসক্ৰাইব কৰি দিব সবসক্ৰাইব মাননাৰে হু সমস্ত প্ৰকাৰ য' অ' অপডেটছ আমাৰ চেনেলে এটু ডেট দিয়া মুখ চেষ্টা কৰে যদি ফ্ৰেণ্ডে লেট হৈ যায় আপোনাৰ ক্ষমা কৰিব ধন্যবাদ জয় হিন্দ জয় ভাৰত